কি লাগিব আপোনাক মোবা অকলন মোবা গলো আহি হ্যাঁ কি বা খাবা পানী নিমক আনিব কলে নিলো দাদা পানী বদল আনি দিব মোক এটা কথা কোৱাচোন সকলোখিনি ঠিক থকাৰ মাজতো তুমি মোক কিয় একজেক্ট কোৱা নাই হা কিয় চোৱা প্ৰিন্স ৰিলেশ্যনশ্বিপত অহাটো কোনো ডাঙৰ কথা নহয় কি কোৱাবে তই ৰিলেশ্যনশ্বিপত আহিলে চব শেষ হৈ যাব আমাৰ মাজত থকা ফ্ৰেণ্ডশ্বিপো ভাঙি যাব চবৰ নোৱাৰো ৰিলেশ্যনশ্বিপত থাকিবলৈ কিয় নোৱাৰো হা কিয় নোৱাৰো ৰিলেশ্যনশ্বিপত খন্দে আৰু খঙৰ কাৰণে আমাৰ মাজত কাজিয়া হ'বই এটা কথা শুনা ভাল পোৱা খন্দে আৰু খং সেইজনে কৰিব যোনে তোক হেৰুৱাব নিবিচাৰে বুজিছ মই জানো তুমি মোক কিমান ভাল পোৱা কিন্তু মই তোমাক এতিয়া একো ক'ব নোৱাৰো চৰি বাই আৰে জানো জানা।